লগতে কালভার্টও থাকিব, জিম পাইপ কালভার্ট আছে 1000 টায়াৰ, ডাবল ৰ 3টা আৰু সিঙ্গল ৰ 3টা, আৰু লগত জিম পাইপ 600 mm টায়াৰ এটা। গেলাপুখুৰী টু পুলিচুমনি ৰোডৰ লেংথ হৈছে 1.610 কিলোমিটাৰ আৰু কনষ্ট্ৰাকশ্যন কষ্ট হৈছে 135.85 লাখ, ইয়াৰ মেইনটেনেঞ্চ কষ্ট 4.25 লাখ। এইটো হ'ব আই চি বি পি, তাৰ তলত থাকিব জি এছ বি 150 mm, ডব্লিউ বি এম গ্ৰেড 3 মেটেল থাকিব এটা, আৰু তাৰ ওপৰত আই চি বি পি ব্লক বহিব। আৰু শেষৰটো হৈছে জৰাবাৰী ডি চি, ইয়াৰ লেংথ হৈছে 1 কিলোমিটাৰ, কনষ্ট্ৰাকশ্যন কষ্ট হৈছে 79.61 লাখ, মেইনটেনেঞ্চ কষ্ট 2.63 লাখ। এইটো আই চি বি পি বহিব, ইয়াৰ তলত থাকিব জি এছ বি 150 mm আৰু ডব্লিউ বি এম গ্ৰেড 3 মেটেল থাকিব এটা লেয়াৰ 75 mm, আৰু তাৰ ওপৰত আই চি বি পি 80 mm থিকনেছ থাকিব। মুঠ ছাৰ সৰ্বমুঠ কেইটা আধাৰশিলা কৰা হৈছে? আজি 5টা কৰা হ'ল। এইখিনিয়ে আমাৰ আজি মাননীয় বিধায়ক বহুকেইটা ৰাস্তাৰ শুভ আৰম্ভ কৰে। মুখ্যমন্ত্ৰী প্ৰকল্পত নিৰ্মাণ আঁচনিৰ অধীনত 2022-23 বৰ্ষত নিৰ্মাণ হ'বলগীয়া, তাৰ ভিতৰত হৈছে মাদুৰালী 2 নম্বৰটো হৈছে বৰজাৰণী পি ডব্লিউ ৰোডটো মোনাবাৰী গ্ৰাম, 3 নম্বৰটো হৈছে তিনিচুকী পি ডব্লিউ ৰোডটো গুটিবাৰী। গৰমৰ দিন, আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিচ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউট ষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাছ ষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ, 5th ফ্ল'ৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিচ, জি এছ ৰোড, গুৱাহাটী।